Hey students, to welcome back to my YouTube channel. আশা কৰোঁ সকলোৱে ভালেই আছে। চ' আমি সকলোৱে জানো যে 2025 ফেব্ৰুৱাৰীৰ পৰা মেট্ৰিক পৰীক্ষা আৰম্ভ হ'ব। তো প্ৰথমটো পৰীক্ষা ইংৰাজী থাকে। চ' মই ভাবিলোঁ যে কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনছ এণ্ড আনচাৰ প্ৰভাইড কৰোঁ ষ্টুডেণ্টছবোৰক। তো ইয়াত কিছুমান কুৱেশ্যনছ এণ্ড আনচাৰ ডিজাইন কৰা হৈছে। বহুকেইটা চেপ্টাৰৰ ইয়াত কুৱেশ্যন এণ্ড আনচাৰ ডিজাইন কৰা হৈছে, প্ৰডিউচ কৰা হৈছে। চ' লেটছ গ' ওৱান বাই ওৱান। চ' প্ৰথমটো কুৱেশ্যন আছে, ৱাই ডিড লেন্সো গ' আউট ইন দ্য ৰেইন। কৈছে যে লেন্সো কিয় বাহিৰলৈ গৈছিলে যেতিয়া বৰষুণ দি আছিলে। চ' ইয়াত কুৱেশ্যন আছে, টু হেভ দি প্লেজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি। তাৰপিছত আছে টু বাথ ইন দ্য ৰেইন। তাৰপিছত আছে টু কালেক্ট দি হেলষ্টন। তাৰপিছত আছে টু কভাৰ হিজ কৰ্ণফিল্ড। চ' ইয়াত ব্লু কালাৰৰ যিটো আছে সেইটো আনচাৰ হয়। অপশ্যন নম্বৰ এ উইল বি দি কাৰেক্ট আনচাৰ। তো নেক্সট আমি চাওঁ, ষ্টেণ্ড টাক আণ্ডাৰ থ্ৰী কেনপিজ ইন প্ৰাইম কৰ্নাৰ্ছ। চ' ইয়াত অপশ্যন এ দি আছে কফি ষ্টেটছ এণ্ড মেনশ্যনছ। অপশ্যন বি দি আছে কফি ষ্টেটছ এণ্ড কলনিয়েল বাংগালোছ। তাৰপিছত আছে কফি ষ্টেটছ এণ্ড কলনিয়েল ফৰ্টছ। তাৰপিছত ডি নম্বৰ আছে কফি ষ্টেটছ এণ্ড হেৰিটেজ বিল্ডিং। চ' অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত এটা ষ্টেটমেণ্টৰ কুৱেশ্যন আছে। চ' ষ্টেটমেণ্ট ওৱানত দি আছে, দি কুৰ্ক ৰেজিমেণ্ট হেজ ৰিচিভ দি মেক্সিমাম নাম্বাৰ অফ এৱাৰ্ডছ ফৰ শ্ব'ৱিং ব্ৰেভেৰী ইন ৱাৰ্ছ। তাৰপিছত ষ্টেটমেণ্ট টু আছে, দি কডাবুজ আৰ দি অনলি পিপল ইন ইণ্ডিয়া পাৰ্মিটেড টু কেৰি ফায়াৰ আৰ্মছ উইদাউট লাইচেঞ্চ। তো ইয়াত অপশ্যন এ দি আছে ষ্টেটমেণ্ট ওৱান ইজ ট্ৰু, ষ্টেটমেণ্ট টু ইজ ফল্ছ। তাৰপিছত আছে ষ্টেটমেণ্ট ওৱান ইজ ফল্ছ, ষ্টেটমেণ্ট টু ইজ ট্ৰু। তাৰপিছত আছে বোথ ষ্টেটমেণ্ট ওৱান এণ্ড টু আৰ ফল্ছ। তাৰপিছত ডি আছে বোথ ষ্টেটমেণ্ট ওৱান এণ্ড টু আৰ ট্ৰু। তো অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। ষ্টেটমেণ্ট ওৱান ইজ ফল্ছ আৰু ষ্টেটমেণ্ট টু যোনটো আছে সেইটো ট্ৰু হয়। চ' অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত আছে লেন্সো ৱাজ নট এট অল ছাৰপ্ৰাইজ টু চি দি মানি ইন দি এনভেলপ বিকজ। অপশ্যন এ দি আছে হি ৱাজ ছ' ছেড that he did not give any rejection. তাৰপিছত আছে অপশ্যন বি, হি হেড আনৱেভাৰিং ফেইথ ইন গড। তাৰপিছত চি আছে হি ৱাজ এন মিচিভিয়াছ মেন। তাৰপিছত ডি আছে নন অফ দিছ। তো দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন বি, হি হেড আনৱেভাৰিং ফেইথ ইন গড। তাৰপিছত আছে হু ৱাজ ডিন'টেড এজ বাঞ্চ অফ ক্ৰুকছ বাই লেন্সো। বাঞ্চ অফ ক্ৰুকছ বুলি এ লেটাৰ টু গড চেপ্টাৰত কাক কোৱা হৈছে, কাক ডিনোট কৰা হৈছে, বুজোৱা হৈছে। ইয়াত অপশ্যনছ দিয়া আছে ভিজিটাৰ্ছ। অপশ্যন বি দি আছে ক্লিনাৰ্ছ অফ পোষ্ট অফিচ। অপশ্যন চি দি আছে হিজ নাইবাৰ্ছ। অপশ্যন ডি দি আছে পোষ্ট অফিচ এমপ্লয়িজ। তো দ্য কাৰেক্ট আনচাৰ উইল বি পোষ্ট অফিচ এমপ্লয়িজ। অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত আছে একৰ্ডিং টু মেণ্ডেলা হোৱাট কাম মোৰ নেচাৰেলি টু হিউমেন হাৰ্ট। চ' এইটো খুবেই পঢ়া কুৱেশ্যন। অপশ্যন এ আছে হেইট। অপশ্যন বি আছে এংজাইটি। অপশ্যন চি আছে লাভ। অপশ্যন ডি আছে এংগাৰ। চ' দ্য কাৰেক্ট আনচাৰ উইল বি লাভ, অপশ্যন চি। তাৰপিছত আছে হোৱাট কালাৰ্ছ ডাজ দি নিউ চাউথ আফ্ৰিকান ফ্লেগছ পজেছ। চ' নতুন যিটো চাউথ আফ্ৰিকাৰ ফ্লেগ আছে, পতাকা আছে, সেই পতাকাটো কোনকেইটা কালাৰ ৰং পজেছ কৰে। চ' অপশ্যন এ আছে ব্লেক, ৰেড, গ্ৰীণ, ব্লু এণ্ড গ'ল্ড। অপশ্যন বি আছে ব্লেক, ৰেড, য়েল্লো, ব্লু, গ'ল্ড। অপশ্যন চি আছে ব্লেক, ৰেড, গ্ৰীণ, ব্লু, চিলভাৰ। অপশ্যন ডি আছে ব্লেক, ৰেড, চেফ্ৰন, ব্লু, গ'ল্ড। তো দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন এ ব্লেক, ৰেড, গ্ৰীণ, ব্লু, গ'ল্ড। তাৰ পিছৰটো কুৱেশ্যন আছে, দি ইয়াৰ অফ কুৰ্ক ব্ৰেডছ অফ ইনভিগৰেটিং। অপশ্যন এ আছে কাৰ্ডামম।
Option B as a tea, option C as a coffee, option D as a spices. So the correct answer will be coffee, option C. তাৰ পিছত আছে এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট কভাৰ্ছ অফ কুৰ্গ। এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট চিৰসেউজ যিটো চিৰসেউজ বুলি কওঁ আমি, এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট যিটো আছে চিৰসেউজ। চ' সেইটোৱে কুৰ্গৰ কিমান শতাংশ আৱৰি আছিলে, কভাৰ কৰি আছিলে? অপশ্যন এ আছে 40%, অপশ্যন বি আছে 60%, অপশ্যন চি আছে 30%, অপশ্যন ডি আছে 50%. চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন চি 30%. তাৰপিছত 10 নম্বৰছ আছে এছাৰশ্যন আৰু ৰিজন কুৱেশ্যন। এছাৰশ্যন আছে লেন্সো হেড এন ইমেন্স ফেইথ ইন গড। ৰিজন লেন্সো ৰট এ লেটাৰ টু গড asking God to lend him 100 pesos. তাৰপিছত অপশ্যনখিনি দিয়া আছে both A and R are true and R is the correct explanation of A. তাৰপিছত B আছে both A and R are true but R is not the correct explanation of A. তাৰপিছত C দিয়া আছে A is true and R is false. D দিয়া আছে both A and R are false, মানে assertion আৰু reasonটো false. So option B will be the correct answer. Both A and R are true. দুয়োটাই ষ্টেটমেণ্টেই মানে assertion আৰু reason দুয়োটাই শুদ্ধ হয়, কিন্তু ৰিজনটো কাৰেক্ট এক্সপ্লেনেশ্যন নহয়, কাৰেক্ট মানে শুদ্ধ বৰ্ণনা নহয় টুৱাৰ্ডছ assertion. তাৰপিছত আছে 11 the tiger is ignoring the option A is a zoo employees, option B is a villagers, option C is a plum deer, option D is a visitors. So the correct answer will be visitors. তাৰ পিছৰটো কুৱেশ্যন আছে white fangs mean the of tiger. Option A is a white stripes, option B is a white tail, option C is a white pointed teeth, option D is a white nails. So the correct answer will be option C, white pointed teeth. তাৰ পিছত আকৌ এটা assertion reason আছে। assertion আছে Nelson Mandela became the first black president of South Africa. The ceremony saw the largest gathering of leaders from all around the world present in South Africa to witness such an extraordinary event. So options দিয়া আছে option A both A and R are true and R is the correct explanation of A. Option B is a both A and R are true but R is not the correct explanation of A. Option C is A is true and R is false. Option D is both A and R are false. A and R মানে এইটো assertion আৰু reason হয়. So the correct answer will be option B. Both A and R are true but R is not the correct explanation of A. তাৰ পিছত আছে he should be lurking in shadow near the waterhole, sliding through long grass where plum deer pass. Find out the word in the above lines which means fat. Option A is a lurking, option B is a sliding, option C is a hole, option D is a plump. So the correct answer will be option D, plump. তাৰ পিছৰটো কুৱেশ্যন আছে হোৱাট আমাণ্ডা শুড নট ইট এজ মেনশ্যনড ইন দি পয়েম আমাণ্ডা। মানে আমাণ্ডা যিটো পয়েম আছে এই পয়েমটোত মানে তাইৰ মাকে কি খাব মানা কৰিছে? তো আমাণ্ডাৰ মাকে কি খাব মানা কৰিছিলে? চ' ইয়াত দিয়া আছে অপশ্যনছ দিয়া আছে কেণ্ডি, আইচক্ৰীম, চকলেট, ডি দিয়া আছে কেক। চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন চি, চকলেট। তাৰ পিছৰটো কুৱেশ্যন আছে চুজ দি ৱৰ্ড হুইচ মিনছ ৰিলেক্সড। মানে ৰিলেক্সডৰ মিনিংটো কি? যদি আমি ইয়াত চাওঁ ব্লিছফুল্লি আছে, তাৰ পিছৰটো অপশ্যন আছে লেংগুইড, তাৰপিছত আছে এমাৰাল্ড, তাৰপিছত আছে ইনহেবিটেণ্ট।
চ' এইটো কেতিয়াবা এনেকুৱা কুৱেশ্যনো আহি যায় যে হোৱাট ইজ দ্য মিনিং অফ লেংগুৱেজ, তেতিয়া আমি ৰিলাক্স বুলি লিখোঁ। ইয়াত ৰিলাক্স দি আছে, চ' দ্য কাৰেক্ট আনচাৰ উইল বি লেংগুৱেজ। তাৰপিছত আৰু এটা কুৱেশ্যন এছাৰশ্যন আৰু ৰিজনৰ। লেঞ্চো কল দি পোষ্ট অফিচ এমপ্লয়িজ এ বাঞ্চ অফ ক্ৰুকছ, এইটো এছাৰশ্যন এটা। আৰু ৰিজন আছে লেঞ্চো আস্কড গড নট টু চেণ্ড হিম ৰেষ্ট অফ দি মানি বাই পোষ্ট। অপশ্যন এ আছে বোথ এ এণ্ড আৰ ট্ৰু এণ্ড আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ। তাৰ পিছত আছে বোথ এ এণ্ড আৰ ট্ৰু বাট আৰ ইজ নট দি কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ। A is true and R is false. Both A and R are false. So the correct answer will be both A and R are true, but R is not the correct explanation of A. Option B. তাৰ পিছত আৰু এটা কুৱেশ্যন আছে statement 1, the tiger does not ignore the visitors. Statement 2, he is happy and expresses his happiness by a roar. Statement question হয়, তো অপশ্যন এ আছে statement 1 is true, statement 2 is false. তাৰ পিছত আছে statement 1 is false, statement 2 is true. তাৰ পিছত আছে both statement 1 and 2 are false. তাৰ পিছত আছে both statement 1 and 2 are true. So ইয়াত কাৰেক্ট আনচাৰ হৈ যাব অপশ্যন চি, both statement 1 and 2 are false. তাৰ পিছৰটো কুৱেশ্যন আছে where is কুৰ্গ, কুৰ্গ মানে ক'ত আছে। চ' অপশ্যন এ আছে কেৰেলা, অপশ্যন বি আছে তামিলনাডু, অপশ্যন চি আছে কৰ্ণাটক, অপশ্যন ডি আছে আসাম। চ' কুৰ্গ ইজ চিচুৱেটেড ইন কৰ্ণাটক, কৰ্ণাটকত অৱস্থিত কুৰ্গ। কুৰ্গৰ কৰ্ণাটকৰ এটি সৰু ডিষ্ট্ৰিক্ট যিটো কুৰ্গ বুলি কোৱা হয়। তাৰ পিছৰটো কুৱেশ্যন আছে হু ৱাজ শ্ব'ন ইন এজ ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট। চ' ইয়াত অপশ্যনছ দি আছে থাবু এম্বিকি, অপশ্যন বি আছে মিষ্টাৰ ডি ক্লাৰ্ক, অপশ্যন চি আছে অলিভাৰ টম্বুজ, অপশ্যন ডি আছে ৱাল্টাৰ চিচুলু। চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন বি মিষ্টাৰ ডি ক্লাৰ্ক। আৰু ফাৰ্ষ্ট আছিলে থাবু এম্বিকি। তাৰ পিছৰটো কুৱেশ্যন আছে দি ইনঅগেৰেশ্যন চেৰিমনি অফ চাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ডেম'ক্ৰেটিক নন ৰেচিয়েল গভৰ্ণমেণ্ট টুক প্লেচ অন। যিটো ইনঅগেৰেশ্যন চেৰিমনি আছিলে লং ৱাক টু ফ্ৰীডম নামৰ চেপ্টাৰটোত, নেলছন মেণ্ডেলা ৱাজ দি মেইন কেৰেক্টাৰ অফ ডেট চেপ্টাৰ। চ' এই নেলছন মেণ্ডেলাৰ চেপ্টাৰটোত ইনঅগেৰেশ্যন চেৰিমনি কেতিয়া টেক প্লেচ কৰিছিলে মানে হৈছিলে। চ' অপশ্যন আছে 10th May 1992, অপশ্যন বি আছে 10th May 1993, অপশ্যন চি আছে 10th May 1994, অপশ্যন ডি আছে 10th May 1995. চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন চি 10th May 1994. তাৰ পিছৰটো কুৱেশ্যন আছে হোৱাই ৱেৰ টু নেশ্যনেল এন্থেম ছাং ইন দি ইনঅগেৰেশ্যন চেৰিমনি অফ চাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ডেম'ক্ৰেটিক নন ৰেচিয়েল গভৰ্ণমেণ্ট। কৈছে যে যিটো ইনঅগেৰেশ্যন চেৰিমনি আছিলে চাউথ আফ্ৰিকাৰ লং ৱাক টু ফ্ৰীডম নামৰ চেপ্টাৰটোৰ পৰা উদ্ধৃত হোৱা। চ' সেইটো চেপ্টাৰত কিয় এনেকুৱা মেনশ্যন কৰিছে যে দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিলে ইনঅগেৰেশ্যন চেৰিমনিটোত। তো ইয়াত অপশ্যনছ দিয়া আছে টু মাৰ্ক দি ইউনিটি, অপশ্যন বি আছে টু মাৰ্ক দি এণ্ড অফ ৰেচিয়েল ডিছক্ৰিমিনেশ্যন, অপশ্যন চি আছে টু মাৰ্ক দি এণ্ড অফ জেণ্ডাৰ ডিছক্ৰিমিনেশ্যন, অপশ্যন ডি আছে বোথ এ এণ্ড বি। একচুৱেলি এইটোৱে এটা ইউনিটিও বুজাইছিলে, ঐক্যবদ্ধ বুজাইছিলে। তাৰপিছত যিটো ৰেচিয়েল ডিছক্ৰিমিনেশ্যন আছিলে, আমি যিটো ৰেচিয়েলিজম বুলি কওঁ, চ' সেইটোৰ এণ্ড হ'ব বুলি এই দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিলে। তাৰপিছত আছে চেণ্ড মি দি ৰেষ্ট চিন্স আই নিড ইট ভেৰি মাছ। হিয়াৰ দ্য ৰেষ্ট মিনছ, এইটো খুবেই অহা কুৱেশ্যন লাষ্ট 2024 নহয় 2021 যিটো ক'ভিড-19 পিছৰ যিটো এক্সাম হৈছিলে 2022ত, সেইটোতো আহিছিলে যে যিটো ৰেষ্ট আছে ৰেষ্টৰ মিনিংটো কি। চ' এইটো ৰেষ্ট একচুৱেলি আমি ৰিলেক্সিং বুলি কওঁ, কিন্তু এই যিটো লেন্সৰ যিটো চেপ্টাৰ আছে লেটাৰ টু গড, চ' লেটাৰ টু গডৰ একচুৱেলি ৰিমেইনিং পাৰ্ট বুলি কোৱা হৈছে, মেনশ্যন কৰা হৈছে। ৰিমেইনিং আইডেল আছে, ফ্ৰী টাইম আছে। চ' ৰিমেইনিং পাৰ্ট উইল বি দি কাৰেক্ট আনচাৰ অপশ্যন বি। তাৰ পিছৰটো কুৱেশ্যন আছে এ প্লেগ অফ লকাষ্ট উড হেভ লেফ্ট মোৰ দেন দিছ, হোৱাট ডাজ দি আণ্ডাৰলাইন টাৰ্ম মিনছ।
মানে এ প্লেগ অফ লকাষ্ট মানে কি এইটো বুজোৱা হৈছে। চ' এইটো যদি আমি চাওঁ, এ আছে এ হাৰ্ড অফ এনিমেলছ, বি আছে এ সোয়াম অফ বিজ, চি আছে এ ফ্লক অফ বাৰ্ডছ, ডি আছে এ সোয়াম অফ ইনচেক্টছ। চ' দ্য কাৰেক্ট আনচাৰ উইল বি এ সোয়াম অফ ইনচেক্ট। তাৰ পিছৰটো কুৱেশ্যন আছে, হু ৰোড দি প্ৰ'জ পিচ এ লেটাৰ টু গড। অপশ্যনছ দি আছে অৰূপ কুমাৰ দত্ত, নেলছন মেণ্ডেলা, জি.এল. ফুয়েণ্টিছ, লেছলি নৰিছ। The correct answer will be Z.L. Fuentes. Arup Kumar Dutta was the writer of Tea from Assam. Nelson Mandela was the writer of A Long Walk to Freedom. So option C will be the correct answer, Z.L. Fuentes. তাৰ পিছৰটো কুৱেশ্যন আছে, where is the India's largest Tibetan settlement? অপশ্যন এ আছে মেংগালোৰ, অপশ্যন বি আছে উটি, অপশ্যন চি আছে বাইলাকুপ্পে, অপশ্যন ডি আছে নিসৰ্গমা। চ' দ্য কাৰেক্ট আনচাৰ উইল বি বাইলাকুপ্পে। তাৰ পিছৰটো কুৱেশ্যন আছে, গোয়িং ডাউন এ ক্লিফ বাই শ্লাইডিং ডাউন এ ৰোপ ইজ কল্ড। অপশ্যন এ আছে কেনয়িং, অপশ্যন বি আছে ৰাফটিং, অপশ্যন চি আছে ৰাপেলিং, অপশ্যন ডি আছে ক্লাইম্বিং। চ' গোয়িং ডাউন এ ক্লিফ বাই শ্লাইডিং ডাউন এ ৰোপ ইজ কল্ড ৰাপেলিং। তাৰ পিছৰটো কুৱেশ্যন আছে, মহাচিৰ ইজ এ, অপশ্যন এ আছে ৰিভাৰ। মহাচিৰ একচুৱেলি কি হয়? অপশ্যন এ আছে ৰিভাৰ, অপশ্যন বি আছে লাৰ্জ ফ্ৰেছ ৱাটাৰ ফিছ, অপশ্যন চি আছে কাইণ্ড অফ স্কুৱেৰেলছ, অপশ্যন ডি আছে কাইণ্ড অফ লাংগুৰ্ছ। চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন বি। মহাচিৰ এটা ফ্ৰেছ ৱাটাৰ ফিছ হয়, লাৰ্জ ফ্ৰেছ ৱাটাৰ ফিছ। অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। তাৰ পিছৰটো আছে, হোৱাই ডিড হৰেছ ৰব এ ছেভ এভৰি ইয়াৰ। অপশ্যন এ আছে টু লিভ কমফৰ্টেবলি, টু বাই ৰেয়াৰ এণ্ড এক্সপেঞ্চিভ বুকছ, অপশ্যন চি আছে টু বাই মেডিচিনছ ফৰ হেই ফিভাৰ, অপশ্যন ডি আছে টু ছাপৰ্ট হিজ ফেমিলি। চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন বি, টু বাই ৰেয়াৰ এণ্ড এক্সপেঞ্চিভ বুকছ। তাৰ পিছৰটো কুৱেশ্যন আছে, হোৱেৰ ৱাজ দি বেলকনি ডেট ৱাজ এবল ডেছক্ৰাইবড। চ' অপশ্যন এ আছে অন দি ৰুফ অফ দি ৰুম, অপশ্যন বি আছে আউটসাইড দি বেক ডোৰ অফ দি ৰুম, অপশ্যন চি আছে আণ্ডাৰ দি উইণ্ড' অফ দি ৰুম, অপশ্যন ডি আছে নান অফ দিছ। চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন চি, আণ্ডাৰ দি উইণ্ড' অফ দি ৰুম। বেলকনিটো য'ত আছিলে এইটো আণ্ডাৰ দি উইণ্ড' অফ দি ৰুম, মানে খিৰিকীৰ তলত আছিলে। তাৰ পিছৰটো কুৱেশ্যন আছে, ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু, দ্য পয়েট ড্ৰজ এ কণ্ট্ৰাষ্ট বিটুইন। টাইগাৰ ইন দ্য জুত এটা কণ্ট্ৰাষ্ট আছে, পয়েট কণ্ট্ৰাষ্ট বিটুইন, মানে একচুৱেলি এই যিটো কবিতা আছে এইটো কিহৰ ওপৰত আধাৰিত হৈ আছে। চ' সেইটো কোৱা হৈছে। অপশ্যন এ আছে এনিমেলছ এণ্ড হিউমেন বিং, মানুহ আৰু জীৱ জন্তুৰ মাজত, অপশ্যন বি আছে টাইগাৰ ইন এ জু এণ্ড টাইগাৰ ইন এ ফৰেষ্ট, অপশ্যন চি আছে টাইগাৰ ইন এ জু এণ্ড হিউমেনছ, টাইগাৰ ইন এ ফৰেষ্ট এণ্ড হিউমেনছ। চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন বি, টাইগাৰ ইন এ জু এণ্ড টাইগাৰ ইন এ ফৰেষ্ট। এইটো এটা পয়েটে এটা কণ্ট্ৰাষ্ট ড্ৰ কৰিছিলে। তাৰ পিছৰটো আছে, হু ৱাজ একচুৱেলি নকিং এট দি ড'ৰ অফ অজেবলছ ৰুম। অজেবলৰ যিটো ৰুম আছিলে, ৰুমত একচুৱেলি কোনে নক কৰি আছিলে, অপশ্যন এ আছে পুলিচ, অপশ্যন বি আছে মেক্স, অপশ্যন চি আছে ৱাচমেন, অপশ্যন ডি আছে ৱাইটাৰ। একচুৱেলি ৱাইটাৰজনে নক কৰি আছিলে অজেবলৰ ৰুমৰ দুৱাৰত। তাৰ পিছৰটো কুৱেশ্যন আছে, হোৱাট ৱাজ ফাউলাৰ্ছ ফাৰ্ষ্ট অথেণ্টিক থ্ৰিল অফ দি ডে। অপশ্যন এ আছে মিটিং অজেবল, অপশ্যন বি আছে চিইং এ ভেৰি ইম্পৰ্টেণ্ট পেপাৰ, অপশ্যন চি আছে মিটিং এ মেন উইথ এন অট'মেটিক পিষ্টল ইন অজেবলছ ৰুম, অপশ্যন ডি আছে মিটিং হেনৰি। চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন চি, মিটিং এ মেন উইথ এন অট'মেটিক পিষ্টল ইন অজেবলছ ৰুম। তাৰ পিছৰটো কুৱেশ্যন আছে, হোৱাট ডাজ হৰেছ ডু ইন দ্য জেইল। হৰেছে এই জেইলত থাকি কিনে কি কৰে? অপশ্যন এ আছে টাইপিষ্ট, অপশ্যন বি আছে একাউণ্টেণ্ট, অপশ্যন চি আছে লাইব্ৰেৰিয়ান, অপশ্যন ডি আছে এছিষ্টেণ্ট লাইব্ৰেৰিয়ান। চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন ডি, এছিষ্টেণ্ট লাইব্ৰেৰিয়ান। তাৰ পিছৰটো কুৱেশ্যন আছে, হোৱেৰ ডিড দি ফেমিলি হু লিভড ইন শ্বৰ্ট অভাৰ গ্ৰেইনছ গো। তাৰপিছত অপশ্যন আছে লাছ ভেগাছ, লছ এঞ্জেলছ,
Option C is a Paris, option D is a London. So the correct answer will be London. তাৰ পিছৰটো কুৱেশ্যন আছে দি পয়েট অফ দি পয়েম আমাণ্ডা আমাণ্ডাৰ পয়েটজনৰ নাম কি কবিজনৰ নাম কি অপশ্যন এ আছে ৰবিন ক্লিন আৰু অপশ্যন বি আছে ৰবিন ক্লেইন একচুৱেলি ইয়াত যিটো স্পেলিং আছে স্পেলিঙৰ মিষ্টেক হ'ব পাৰে চ' অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ বাকীখিনি ভুল আছে চি ডি টু ষ্টাৰ্ট নহয় কে ডি ষ্টাৰ্ট হয় কিন্তু কে এল ই হ'ব তাৰ পিছৰটো আছে হু একৰ্ডিং টু মাণ্ডেলা ইজ নট ফ্ৰী মাণ্ডেলাৰ মতে কোন ফ্ৰী নহয় মুক্ত নহয় অপশ্যন এ আছে অপ্ৰেছাৰ অপশ্যন বি আছে অপ্ৰেছড চ' অপশ্যন চি আছে both oppressor and oppressed অপশ্যন ডি আছে none of the above চ' the correct answer will be option C both oppressor যোনে অপ্ৰেছ কৰে তেওঁ মুক্ত নহয় আৰু যাক অপ্ৰেছ কৰে তেওঁ মুক্ত নহয় তাৰ পিছৰটো কুৱেশ্যন আছে নেম দি লিটাৰেৰী ডিভাইচ ইউজড ইন দি লাইন ষ্টপ দ্য স্লাউচিং এণ্ড চিট আপ ষ্ট্ৰেইট অপশ্যন এ আছে চিমিলি অপশ্যন বি আছে মেটাফৰ অপশ্যন চি আছে অক্সিমৰন অপশ্যন ডি আছে এলিটাৰেশ্যন চ' দ্য কাৰেক্ট আনচাৰ উইল বি মেটাফৰ এইটো এটা মেটাফৰিকেল চেণ্টেঞ্চ হয় তাৰপিছত আছে মাই ব্ৰাদাৰ ইজ ডেছ বি এ ইন পলিটিকেল চায়েন্স চ' এইটো এটা আৰ্টিকেল আহি গৈছে গ্ৰামাৰ পৰ্চনত দি দিছিলোঁ কেইটামান চ' বি যিটো লেটাৰ আছে এইটো যদি আমি অলপ এব্ৰিভিয়েট কৰোঁ বি প্লাছ ই হয় চ' ফাৰ্ষ্ট লেটাৰ উইল বি বাৱেল কনচনেণ্ট তো কনচনেণ্ট হ'লে আমি স্পেচিয়েলি এব্ৰিভিয়েট ফৰ্মত কনচনেণ্ট হ'লে আমি এ ব্যৱহাৰ কৰোঁ চ' ইয়াত এন দি আছে ডি দি আছে এনি দি আছে চ' দ্য কাৰেক্ট আনচাৰ উইল বি এ তাৰপিছত আছে হেভ ইউ স্পেণ্ড ডেছ মানি ইউ হেড তোমাৰ চ' ইউ হেড এটা একচুৱেলি হেভ ইউ স্পেণ্ড মানি যিটো আছে এইটো ডবল চেণ্টেঞ্চ হয় এটা চ' ইউ হেড আছে চ' দি লিটিল ব্যৱহাৰ কৰিব পাৰোঁ আমি আৰু মানিৰ ক্ষেত্ৰত লিটিল ব্যৱহাৰ কৰোঁ যিহেতু আনকাউণ্টেবল নাউন চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন চি তাৰ পিছৰটো কুৱেশ্যন আছে ডেছ অফ মাই ফ্ৰেণ্ডছ হেভ ভিজিটেড শিৱসাগৰ ৰিচেণ্টলি চ' এ লিটিলটো নহয় few of my friends have been sorry এইটো আনচাৰটো ৰং দি আছে অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ ইচ অফ মাই ফ্ৰেণ্ডছ হেভ ভিজিটেড শিৱসাগৰ ৰিচেণ্টলি তাৰ পিছৰটো আছে ইচ অফ দি ষ্টুডেণ্টছ গিভ এ পেন বাই দি ক্লাছ টিচাৰ চ' ৱেৰ গিভেন ইচ অফ দি ষ্টুডেণ্টছ ৱাজ গিভেন হ'ব তো কেনেকৈ লাগি গ'ল বা চ' ৱাজ গিভেন হ'ব যিহেতু আমি ইচ অফ দি ষ্টুডেণ্টছক এটা ছিংগুলাৰ প্ৰনাউন হিচাপে ব্যৱহাৰ কৰোঁ চৰি ফৰ দি ইনকাৰেক্ট আনচাৰ হাইলাইটেড হিয়াৰ একচুৱেলি আই ৱাজ নট আৱেৰ অফ দিছ চ' ৱাজ গিভেন হ'ব তাৰ পিছৰটো আছে আৱাৰ টিচাৰ গ' টু লণ্ডন লাষ্ট ইয়েৰ চ' এইটো ৱেণ্ট হৈ যাব যিহেতু লাষ্ট ইয়েৰ দি আছে তাৰপিছত আছে অমল ডু দিছ ৱৰ্ক ফৰ 6 months চ' ইয়াত ইজ ডুইংটো কেতিয়াও নহয় কাৰণ পিৰিয়ডছ অফ টাইম আছে হেজ ডানো নহয় ডাজো নহয় চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন বি হেজ বিন ডুইং তাৰ পিছৰটো আছে দ্য মেথছ ষ্টাৰ্ট বিফৰ উই ৰিচ দি ফিল্ড ইয়াত এটা পাৰ্ট দি আছে ভাৰ্বটোত মানে পাষ্ট ইনডিফিনিটত আৰু এটা পাষ্ট পাৰফেক্টত হৈ যাব দিছ ইজ দ্য চিম্পল ফাণ্ডা চ' অপশ্যন এ আছে ষ্টাৰ্টেড অপশ্যন বি আছে হেড ষ্টাৰ্টেড অপশ্যন চি আছে starting option D আছে had been starting so the correct answer will be had started তাৰ পিছত কিছুমান ডেছক্ৰিপটিভ কুৱেশ্যন দিয়া হৈছে why is the period from September to March said to be the season of joy in Coorg the period from September to March is referred to as the season of joy Coorg because during this time the weather is pleasant with moderate temperatures and clear skies the environment becomes lush green making it the best time for outdoor activities like trekking bird watching and enjoying the natural beauty of Coorg so সেইকাৰণে মানে season of joy বুলি কোৱা হৈছে ছেপ্টেম্বৰ টু মাৰ্চত কাৰণ তেতিয়া এনভাইৰনমেণ্টটো ক্লিয়াৰ থাকে
টেম্পাৰেচাৰটো মডাৰেট থাকে আৰু তেনেকুৱা টাইমত মানে ট্ৰেকিং কৰি কেনুইং কৰি ৰাপেলিং কৰি বা বাৰ্ড ৱাচিং কৰি আৰু নেচাৰেল বিউটিবোৰ চাবলৈ অলপ ধুনীয়া লাগে, সেইকাৰণে এই সময়টোক ছিজন অফ জয় বুলি কৈছে। তাৰ পিছৰটো আছে হোৱাই ডিড লেঞ্চো আস্ক গড নট টু চেণ্ড দি 30 pesos টু হিম থ্ৰু দি মেইল। Lenzo asked God not to send the 30 pesos through the mail because he had lost his faith in the honesty of the post office employees. He believed that they had stolen a portion of the money from the previous letter he received. Actually, second letter এইটো কাৰণে লিখিছিলে আৰু তাত 30 pesos থ্ৰু মেইলত দিব মানা কৰিছিলে, কাৰণ পোষ্ট অফিচ এমপ্লয়িজবোৰে থাৰ্টি পেচছ মানে ষ্টল কৰিছিলে, চুৰি কৰিছিলে বুলি লেঞ্চোৱে ভাবিছিলে 100 পেচছৰ পৰা, সেইকাৰণে দিব মানা কৰিছিলে। তাৰপিছত আছে ডেছক্ৰাইব দি ষ্টৰি ডেট ৰিফ্লেক্টছ দি গ্ৰীক ডিচেণ্ট অফ দি পিপল অফ কুৰ্গ। দি পিপল অফ কুৰ্গ আৰ বিলিভ টু বি গ্ৰীক ডিচেণ্ট, as one story suggests that they are the descendants of Alexander the Great soldiers. These soldiers could not return their homeland and decided to settle in Kurg after their army disbanded. The tradition of wearing martial robes and the sharp features of Kurg is support this theory. So Alexander the Greater descendants বুলি কোৱা হয়। So এইটোৰে এটা description ইয়াত দিয়া হৈছে। তাৰপিছত আছে হোৱাট কুড আমাণ্ডা ডু ইফ শ্বি ৱেৰ এ মাৰমেইড। যদি আমাণ্ডা এজন মাৰমেইড থাকিলে হয়, এটা মাৰমেইড থাকিলে হয়, কি কৰিলে হয়? ইফ আমাণ্ডা ৱেৰ এ মাৰমেইড শ্বি ইমাজিনছ হাৰছেল্ফ ড্ৰিফটিং ব্লিছফুল্লি ইন দি কাম চি, কেয়াৰ ফ্ৰী এণ্ড ফ্ৰী ফ্ৰম অল ৰেছপনচিবিলিটিজ। শ্বি উড এনজয় চলিটিউড এণ্ড পিচ ইন দ্য বাষ্ট অ'চিয়ান। চ' মাৰমেইড একচুৱেলি এটা চি এনিমেলছ হয়। চ' সেইটোৰ নিচিনা হৈ কিনে সি ৰেছপনচিবিলিটিৰ পৰা মুক্ত পাব বিচাৰিছিলে, দায়িত্বৰ পৰা। চ' ডেটছ ৱাই ইউ উড হেভ ব্লিছফুল্লি ড্ৰিফটিং ইন দ্য কাম অফ চি। চ' ড্ৰিফটিং ব্লিছফুল্লি মানে ফূৰ্তিৰে। তাৰপিছত হোৱাই ডাজ আমাণ্ডা ৱান্ট টু বি ৰেপাঞ্জেল। Amanda wants to be Rapunzel because she desires to live in a peaceful and quiet tower, away from the noise and demands of the outside world. She longs for the isolation and freedom that Rapunzel enjoy, without any interruption or obligations. So Rapunzel কিয় হ'ব বিচাৰিছিলে? কাৰণ তাৰ ইণ্টাৰাপশ্যন আৰু অব্লিগেশ্যন নালাগিছিলে লাইফত। she wants to be free. That's why she wants to be a Rapunzel. তাৰ পিছৰটো কুৱেশ্যন আছে where should the tiger be snarling around and how should it terrorize the village? The tiger should be snarling around in the jungle, moving freely in its natural habitat. It should terrorize the village by showing its dominance and power, creating a sense of fear among the villagers as it roams around freely. তাৰপিছত আছে he stalks in his vivid stripes. Who is he referred to here and where does she stalk? He refers to the tiger in the poem. A tiger in the zoo, he stalks in his cage at the zoo, pecking back and forth with his vibrant and striking stripes visible to the onlookers. তাৰপিছত আছে what does courage mean to Mandela? For Nelson Mandela, courage is not the absence of fear but the triumph over it. A brave person is not someone who does not feel afraid, but someone who conquers their fear to achieve freedom and justice. Mandela saw courage as the key of overcoming oppression and injustice. তাৰপিছত আছে why did Lenzo say the raindrops were like new coins? Lenzo compared the raindrops to new coins because he believed the rain would bring a good harvest. The large drops of rain symbolized silver coins and the smaller drops symbolized 10 coins. He saw the rain as a blessing that would lead to prosperity and wealth through a successful crop. তাৰপিছত আছে how did Mandela's hunger for freedom change his life? Mandela's hunger for freedom transformed him from a naive young boy into a leader of his people. Initially, his desire for freedom was limited to personal freedom, but as he grew and witnessed the suffering of his people under apartheid,
his hunger evolved. He became committed to the collective freedom of his countrymen, leading him to join the fight against racial oppression. The quest for freedom led him to sacrifice his personal life, endure imprisonment for 27 years, and eventually became a symbol of the struggle for justice and equality in South Africa. তাৰপিছত আছে fill in the blanks with right alternatives. The priest is sitting beside the altar. So altar actually যিটো ALTER আছে এইটো চেঞ্জ কৰা হয়. I want to alter myself. যেনেকৈ alternatives to altarৰ পৰা আহিছে. So altar is something which is like a tomb. So তাৰপিছত আছে B. Her father was an eminent physician. Eminent মানে অলপ জনা শুনা. তাৰপিছত আছে ইট ইজ গুড হেবিট টু কিপ এ ডায়েৰী. ডায়েৰী ৰখা এটা ভাল হেবিট. চ' DIARY ইজ দ্য কাৰেক্ট আনচাৰ. তাৰপিছত আছে কম্বাইন দি ফলোয়িং পেয়াৰ্ছ অফ চেণ্টেন্স ইনটু এ ছিংগল চেণ্টেন্স. হোৱেৰ ডাজ হি লিভ? ডু ইউ ন' ইট? চ' ডু ইউ ন' হোৱেৰ হি লিভছ? ডু ইউ ন' যিটো আছে এইটো প্ৰথম আহি যাব, আৰু হোৱেৰ ডাজ হি লিভ টু এইটো ছিংগুলাৰ হৈ যাব, মানে হোৱেৰ হি লিভছ হৈ যাব. তাৰ মাই আংকল ইজ এ নভেলিষ্ট, এভৰি ওৱান ন'জ হিম. মাই আংকল হু ইজ এ নভেলিষ্ট ইজ ন'ন বাই এভৰিবডি. তাৰপিছত আছে হেল্থ ইজ ভেৰি ইম্পৰ্টেণ্ট, ইট মাষ্ট নট বি নেগলেক্টেড. হেল্থ ইজ ভেৰি ইম্পৰ্টেণ্ট এণ্ড মাষ্ট নট বি নেগলেক্টেড. হৈ গ'ল. চ' এইখিনি আছিলে আজিৰ আলোচনা. চ' যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰবোৰৰ লগত শ্বেয়াৰ কৰিব. আৰু যদি PDF লাগে মোক জনাব, কমেণ্টত জনাই দিব. I will try to send you the PDF link. Thank you.